নমস্কাৰ, আৰাধনা বৰা কিটচেনত আপোনালোক সকলোকে পুনৰ আদৰণি জনাইছোঁ। আজি কেইবাদিনো ভিডিঅ' ৰেচিপি দিয়া নাছিলোঁ, নখোৱাতেই দিয়া, সেয়েহে আজি যেনে তেনে ভাবিলোঁ এটা ৰেচিপি ভিডিঅ' দিওঁ। এতিয়া দুপৰীয়া খাবলৈ বনাইছোঁ এয়া মুৰ্গী আৰু কচু, মুৰ্গী মাংস আৰু কচু শাক দি বনোৱা মাংসৰ জোল। এইখিনি বনাবলৈ এয়া মুৰ্গী লৈছোঁ এটা, 1 কেজিতকৈ অলপ কম, 850 গ্ৰামমান হ'ব লোকেল মুৰ্গী। এইখিনি মই চাইজত কাটি ল'ম, এয়া গোটাকৈ লৈ লৈছোঁ আৰু এইখিনি ডাঙৰকৈ পিচ কৰি ল'ম। এয়া লৈছোঁ এমুঠি কচু শাক, এইখিনি ক'লা আৰু বগা যি কচু মানে থুৰখিনি আৰু কোমল পাতবোৰ এমুঠি লৈছোঁ। এইখিনি মিহিকৈ কাটি লৈছোঁ ভালকৈ ধুই। আৰু এয়া লৈছোঁ গোটা জালুক দিবৰ কাৰণে, মছলাৰ কাৰণে। এয়া লৈছোঁ গোটা জিৰা পিচি ল'ম, আৰু এয়া লৈছোঁ অকণমান আদা, এয়া লৈছোঁ নহৰু, এয়া লৈছোঁ পিঁয়াজ, এইখিনি লৈছোঁ কেঁচা জলকীয়া, আৰু এইখিনি লৈছোঁ কেটচৰ চিকেন মছলা আৰু অকণমান ৰেড চিলি পাউডাৰ। এতিয়া কেৰাহী পাতি লওঁ, এখন কেৰাহী লোহাৰ গৰম হৈছে, ইয়াতে এতিয়া মিঠাতেল দিছোঁ মই বনাবৰ কাৰণে। এতিয়া তেলখিনি ভালকৈ গৰম হ'বলৈ দিম। মাংসখিনি আৰু জোখমতে কাটি ল'লোঁ, ইয়াতে আদা নহৰু লগতে জিৰা এইখিনি আদা নহৰু পেষ্ট কৰি পিচি ল'লোঁ। নহৰু অলপ সৰহকৈ দিছোঁ কাৰণ মুৰ্গী মাংস বা এনেকুৱা চৰাই মাংসত অলপ নহৰুটো সৰহকৈ দিলে গোন্ধটো বৰকৈ নোলায়, যিটো গোন্ধ থাকে। আৰু লগতে ইয়াত গোটা জিৰা পিচি পেলাই এয়া দি দিছোঁ, আৰু এইখিনিও ভালদৰে সানি ল'লোঁ। এতিয়া ইয়াতে হালধি জোখমতে সানি লওঁ, ইয়াতে 1 চামুচ হালধি সানি লৈছোঁ। এতিয়া তেলখিনি গৰম হ'ল, গেছটো অকণমান মই ল' ফ্লেমলৈ লৈ লৈছোঁ, আৰু এতিয়া ইয়াতে মিহিকৈ কাটি থোৱা, মই এইখিনি পেষ্ট কৰা নাই, মিহিকৈ কাটি লৈছোঁ পিঁয়াজখিনি তেলত দি দিলোঁ। ইয়াতে এতিয়া এটা তেজপাত দি দিলোঁ, পিঁয়াজখিনি অকণমান ইয়াৰ ভাজি লৈছোঁ, লগতে অকণমান চিকেন মছলা, মছলা বেছি ব্যৱহাৰ নকৰোঁ, জিৰা দিছোঁ লগতে, অকণমান চিকেন মছলা আৰু ৰেড কাশ্মীৰ মিক্স কালাৰটোৰ কাৰণে মিক্স কৰি দিছোঁ। এইখিনি অকণমান ভাজি ল'ম। আজি মানে গোটেইখিনিয়ে বতৰটো ঠাণ্ডা, বৰষুণো দি আছে, সেইকাৰণে খুব পানী লগা জ্বৰ কাহত এইখিনিয়ে দি বনালে খালে যথেষ্টখিনি আৰাম পায় আৰু ভাল হয়, সেইকাৰণে আপোনালোকক আজি এই ৰেচিপিটো দেখুৱালোঁ। এয়া ইয়াত জোখমতে নিমখ দিছোঁ। এতিয়া ইয়াতে এটা ডাঙৰ আলু মিডিয়াম চাইজত কাটি দিছোঁ, লগতে 2টামান কেঁচা জলকীয়া ইয়াত দি দিছোঁ। আপোনালোকে যদি জ্বলা কম খায় কমকৈও দিব পাৰে, কাৰণ জালুক দিমেই, সেইকাৰণে ইয়াত জ্বলা অলপ দিব লাগিবও বাৰু, কাৰণ কচু দিয়া হ'ব যেতিয়া জ্বলা নহ'লে কেনেকৈ খাম। ইয়াত জলকীয়া মই 5টামানেই দিলোঁ, কেঁচা জলকীয়া জ্বলা আৰু অলপ জালুক দিম পিছত, হোৱাৰ আগে আগে নমোৱাগৰাকী জালুকৰ গুৰি ইয়াত দিম। চিকেনখিনি আৰু অকণমান ভালদৰে ইয়াত ভাজ খাবলৈ দিম, ইয়াত পিঁয়াজখিনি গলিছে আৰু অকণমান ভাজি ল'ম। মাংসখিনি ভালদৰে ভাজ খালে আৰু মছলাখিনি এয়া পিঁয়াজবোৰ গলিলে আৰু ভালকৈ ভাজ খাইছে। এতিয়া ইয়াতে কচুখিনি দি দিছোঁ, এতিয়া এইখিনি ভালদৰে লৰাই পেলাই আকৌ ঢাকোন দি দিম, আকৌ কচুখিনি যেতিয়ালৈকে কোমলি নাযায়। অকণমান কম পৰিমাণে পানী দি দিছোঁ কচুখিনি সিজিবৰ কাৰণে। এতিয়া আকৌ ঢাকোন দি দিছোঁ, এইখিনি 10 মিনিটমান সময় এইদৰে উতলালোঁ। আকৌ এতিয়া কচুখিনি এয়া কোমলি পেলাই মাংসৰ লগত মিক্স হৈছে ভালদৰে,
এতিয়াতে জোখমতে যিখিনি জালুক লৈছিলোঁ পিচি লৈছোঁ সেইখিনি ইয়াৰ লগত মিলাই দিম। আলু সিজিছে, এতিয়া ইয়াতে অকণমান জালুক পুৰি কৰি থোৱা দিছোঁ। এইখিনিকে আকৌ ভালদৰে লৰাই দিম। কচুখিনি এতিয়া ভালদৰে সিজিলে, এতিয়াই মই লাষ্ট অকণমান জোখমতে পানী ইয়াত মিলাম। এতিয়া আকৌ এবাৰ ঢাকোন মাৰি দিম। এইখিনি 5 মিনিটমানৰ কাৰণে আকৌ এবাৰ ঢাকোন দি দিম। এইখিনি এতিয়া নমাব পৰা হৈ গৈছে। মই এটা বললৈ কাঢ়ি দিছোঁ, গেছটো অফ কৰি দিলোঁ। ইয়াত কোনো ডালচেনি ইলাচি মই ব্যৱহাৰ কৰা নাই। এয়া মুৰ্গী মাংস আৰু কচু শাক দি বনোৱা মাংসৰ জোল হৈ গ'ল বনাই। আপোনালোকে আজি মোৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে জনাব। ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ পাইছে আৰাধনা বৰা কিটচেনৰ ছাবস্ক্ৰাইব কৰা নাই, নতুন ৰেচিপি ভিডিঅ'বোৰ পাবৰ কাৰণে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে আজি ভিডিঅ'টো দিওঁতে বহুত কষ্ট হ'ল, ভালকৈ কথাখিনি ক'বলৈ উৎসাহ কৰিবলৈও দিগদাৰ হৈছে, কাহ হৈছিলে যথেষ্ট। কষ্ট কৰি হ'লেও আপোনালোকে ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ। আজিলৈ আহোঁ, নমস্কাৰ।